নমস্কাৰ বন্ধুসকল, আমাৰ 1000 ছাবস্ক্রাইবার পুরা হল। সো আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছো আমাৰ তৰফৰ পৰা, আমাৰ চেনেলটো আকোৱালি লোৱাৰ কাৰণে, লগতে ইমান কম সময়তে ইমান ভাল ৰেসপন্স দিছে আপোনালোকে, তাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছো। এতিয়ালৈ 2000 ছাবস্ক্রাইবার পুরা হৈ গল, এতিয়ালৈকে 2000 মান হল ছাবস্ক্রাইবার। সো কম সময়তে বহুত গ্ৰো কৰিছে একেদিনত। আৰু এটা বস্তু নজৰ কৰিছো, আমাৰ ফিমেল ভিউৱাৰ্ছৰ পৰিমাণটো বহুত বেছি হৈ আছে, বেছি হৈ আছে। সো আমি দুয়োটা ভাবিছো যে আমি ফিমেলখিনিক উদ্দেশ্য কৰি ফিমেলখিনিৰ কাৰণে ভিডিঅ' বনাম। ভিডিঅ' কিছুমান ঘৰুৱা ৱৰ্কআউটে হওক বা ঘৰুৱা ডায়েট ফিমেলখিনিক উদ্দেশ্য কৰি আমি ভিডিঅ' বনোৱাৰ কাৰণে চেষ্টা কৰিম। যিহেতু ফিমেলখিনিয়ে জিমত আহিব টাইম নাপায়, ঘৰৰ কামতে বিজি হৈ থাকে, বিজি হৈ থাকে, আৰু বহুতো কমেণ্টো দিছে, সেই কমেণ্টবিলাকৰ ওপৰত ভিত্তি কৰি কিনে আমি নেক্সট ভিডিঅ' বনাম। আৰু লগতে ল'ৰাৰ ভিডিঅ'বিলাকো আমি যিবিলাক আগতে বনাইছিলোঁ সেনেকুৱা ভিডিঅ' বনাই থাকিম, ছাপ্লিমেণ্টৰ ওপৰত বনাম, ছাপ্লিমেণ্টৰ ওপৰত, ৱৰ্কআউটৰ ওপৰত বনাম, ৱৰ্কআউটৰ ওপৰত, আৰু বিভিন্ন ধৰণৰ ফিটনেছ ভিডিঅ' বনাই থাকিম আৰু এইটো লাইনৰ ওপৰত, যেতিয়ালৈকে ফিটনেছ লাইনৰ সকলোখিনি ভিডিঅ'। কিন্তু এতিয়া নতুনকৈ এড কৰোঁ আমি ফিমেলখিনিক উদ্দেশ্য কৰি, যাতে তেওঁলোকে ঘৰতে কম সময়তে ধৰক নিজৰ শৰীৰটো যিমানখিনি পাৰে আৰু মেইনটেইন কৰিব সেইটোৰ ওপৰত ভিত্তি কৰি ভিডিঅ' বনাম। চ' আৰু এটা কথা কওঁ, আপোনালোকে আমাক কিবা আপত্তি থাকিলে বা আপোনালোকক কিবা সুধিব লাগিলে, সুধিব লগা থাকিলে আমাক ফেচবুকতো কণ্টেক্ট কৰিব পাৰিব, আমি আমাৰ ফেচবুকৰ একাউণ্ট দুটা ডিচক্ৰিপশ্যনত দি দিম। আৰু লগতে কমেণ্ট কৰিও জনাব আপোনালোকক কেনেকুৱা ভিডিঅ' লাগে, আমি সেইবিলাকৰ ওপৰত কমেণ্টবিলাক চাই কিনে ভিডিঅ' বনোৱাৰ কাৰণে চেষ্টা কৰিম। আৰু লগতে কিবা এডভাইচ থাকিলে আমাক ক'ব পাৰে, কিবা আপত্তি থাকিলে আমাক জনাব পাৰে, যিহেতু আপোনালোকৰ চেনেল এইটো নিজৰ মোবাইল ডাটা খৰচ কৰি যিহেতু চাব, এইটো ভিডিঅ'বিলাক চাব। চ' আপোনালোক জনাব আপোনালোক কেনেকুৱা ভিডিঅ' লাগে, সেইবিলাকক কমেণ্টবিলাকৰ আমি ভিত্তি কৰি আমি ভিডিঅ' বনোৱাৰ কাৰণে চেষ্টা কৰিম। আৰু আকৌ এবাৰ ধন্যবাদ জনাইছোঁ আমাক আকোৱালি লোৱাৰ কাৰণে, এনেকুৱা আগুৱাই যোৱাত আকৌ সহায় কৰক, আশীৰ্বাদজনক আশীৰ্বাদ দিয়ক যাতে আমি আৰু আগুৱাই যাব পাৰোঁ। চ' আজিলৈ ইমানতে সামৰণি মাৰিলোঁ। কাৰ্তিক, জয় অসম, জয় অসম, ধন্যবাদ।